সকল অসমবাসী রাইজলৈকে ৰাস উৎসৱৰ শুভেচ্ছা জ্ঞাপন কৰিছো, ৰাস পূৰ্ণিমাৰ শুভেচ্ছা জ্ঞাপন কৰিছো। অহা পৰহিৰ পৰা ৰাস, আৰু আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এটা সিদ্ধান্ত লৈছিলে যে অসমৰ প্ৰতিখন ৰাসলৈকে 25,000 টকাকৈ আৰ্থিক অনুদান দিয়া, আৰু সেই মৰ্মে অসমৰ সকলো ৰাসলৈ 25,000 টকাকৈ দিয়া হৈছিলে। তাৰ লগে লগে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ এটা এটা নিৰ্দেশনা আছিল যে মাজুলীৰ সকলো ৰাসলৈকে অতিৰিক্ত পৰ্যটন বিভাগৰ ফালৰ পৰা 50,000 টকাকৈ দিব লাগে, আৰু সেই মৰ্মে আজি আমি পৰ্যটন বিভাগৰ 50,000 টকা আৰু সাংস্কৃতিক বিভাগৰ 25,000 টকাকৈ মুঠ 75,000 টকাকৈ প্ৰতিখন ৰাস মাজুলীৰ 65খন ৰাসলৈকে আমি ইয়াত চিট বিতৰণ কৰিলোঁ। মই নিজে আহি আমাৰ এই অঞ্চলৰ স্থানীয় বিধায়কৰ লগত থাকি আমি চেকসমূহ বিতৰণ কৰিলোঁ, আৰু মই ভাবোঁ যে এই 75,000 টকা আৰ্থিক অনুদানে ইয়াত থকা প্ৰতিটো ৰাস সমিতিকে কিছু পৰিমাণে সকাহ দিব আৰু সুন্দৰভাৱে ৰাসসমূহ উদযাপন কৰাত সহায়ক হ'ব। সকলো অসমবাসী ৰাইজলৈকে ৰাস উৎসৱৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ, ৰাস পূৰ্ণিমাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। অহা পৰহিৰ পৰা ৰাস, আৰু আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এটা সিদ্ধান্ত লৈছিলে যে অসমৰ প্ৰতিখন ৰাসলৈকে 25,000 টকাকৈ আৰ্থিক অনুদান দিয়া, আৰু সেই মৰ্মে অসমৰ সকলো ৰাসলৈ 25,000 টকাকৈ দিয়া হৈছিলে। তাৰ লগে লগে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ এটা এটা নিৰ্দেশনা আছিল যে মাজুলীৰ সকলো ৰাসলৈকে অতিৰিক্ত পৰ্যটন বিভাগৰ ফালৰ পৰা 50,000 টকাকৈ দিব লাগে, আৰু সেই মৰ্মে আজি আমি পৰ্যটন বিভাগৰ 50,000 টকা আৰু সাংস্কৃতিক বিভাগৰ 25,000 টকাকৈ মুঠ 75,000 টকাকৈ প্ৰতিখন ৰাস মাজুলীৰ 65খন ৰাসলৈকে আমি ইয়াত চিট বিতৰণ কৰিলোঁ। মই নিজে আহি আমাৰ এই অঞ্চলৰ স্থানীয় বিধায়কৰ লগত থাকি আমি চেকসমূহ বিতৰণ কৰিলোঁ, আৰু মই ভাবোঁ যে এই 75,000 টকা আৰ্থিক অনুদানে ইয়াত থকা প্ৰতিটো ৰাস সমিতিকে কিছু পৰিমাণে সকাহ দিব আৰু সুন্দৰভাৱে ৰাসসমূহ উদযাপন কৰাত সহায়ক হ'ব। সকলো অসমবাসী ৰাইজলৈকে ৰাস উৎসৱৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ, ৰাস পূৰ্ণিমাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। অহা পৰহিৰ পৰা ৰাস, আৰু আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এটা সিদ্ধান্ত লৈছিলে যে অসমৰ প্ৰতিখন ৰাসলৈকে 25,000 টকাকৈ আৰ্থিক অনুদান দিয়া, আৰু সেই মৰ্মে অসমৰ সকলো ৰাসলৈ 25,000 টকাকৈ দিয়া হৈছিলে। তাৰ লগে লগে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ এটা এটা নিৰ্দেশনা আছিল যে মাজুলীৰ সকলো ৰাসলৈকে অতিৰিক্ত পৰ্যটন বিভাগৰ ফালৰ পৰা 50,000 টকাকৈ দিব লাগে, আৰু সেই মৰ্মে আজি আমি পৰ্যটন বিভাগৰ 50,000 টকা আৰু সাংস্কৃতিক বিভাগৰ 25,000 টকাকৈ মুঠ 75,000 টকাকৈ প্ৰতিখন ৰাস মাজুলীৰ 65খন ৰাসলৈকে আমি ইয়াত চিট বিতৰণ কৰিলোঁ। মই নিজে আহি আমাৰ এই অঞ্চলৰ স্থানীয় বিধায়কৰ লগত থাকি আমি চেকসমূহ বিতৰণ কৰিলোঁ, আৰু মই ভাবোঁ যে এই 75,000 টকা আৰ্থিক অনুদানে ইয়াত থকা প্ৰতিটো ৰাস সমিতিকে কিছু পৰিমাণে সকাহ দিব আৰু সুন্দৰভাৱে ৰাসসমূহ উদযাপন কৰাত সহায়ক হ'ব। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।